गुड मॉर्निंग एवरीवन अपना सकलों के मोर यूट्यूब चैनल ऋतुमणि पाल स्वागत जानलो आरो आज आम गई आसो चिल्का लेक बोलक आम भिडिओ तो आरम्भ करूँ और इतना आम सेबे आश्रम ऊल्ई जाए गए आम ओ टी डी सी बास सार्विस जो आसे ताते गए तारेपराई चिल्का लेक आज ओ टी डी सी बास सार्विस थरदिये जाम और आम पार पार्सन 250 के लैसे चिल्का लै जाबोले और चिल्का जिमान खरच हबो हे 250 पराय हबो और एटु आमी बास स्टेशन लाहि पालो इयाते हे एसी बास 2x2 एसी बास आसे तारे परा आमी चिल्का टुर लै जाम। और ये आम बास जो आम जोर एम स्टार्ट कर मैं बहि गलो मोर दादा बहि से और तार काखर सीट मा देता बहि से आम एक जार्णी स्टार्ट कर बोलो। सो 30 मिनट जो पिछत आम प्रथम ब्रेकफास्ट बस तो रखा दिले कारण ब्रेकफास्ट कर डायरेक्ट चिल्का लै जाम मजद ब्रेक स्रेक ना तो इते आम क्या खाम एटा ढोसार प्रिपेरेशन से और इतना ढोसा स्पेसियल है सो आम सबे ढोसा खाम एटक इतना चिल्का आ गलो आफ्टार आमार पूरा दुघंटा लगे चिल्का तो चिल्का गल ये सौक चिल्का जो आगते अपना लाइफ जेकेट लब लगे लाइफ जेकेट तो पिंधिले हम निपिंधिले हम कि अपनी लैथ तो बेस्ट माने इहते कह लबले हल आम विख्यात चिल्का ह्रद जो डॉल्फिन चाहिए दूर दुघंट भारत सको मानु और सौ आम भाग्य तो आसने ना डॉल्फिन चाहिए और ये फेरी आसे ना फेरीबाते आम जाता कथा जो अपनी सिंगल माने अकले आहे तो फेरी भाड़ा कि 4000 तो आपुनी एने के ओटीसी बस इते इहते मेम्बर माने मेम्बरबूर बस मेम्बरबूर ठीक कर दिए आम एक्सट्रा पैसा दी ना कि सिंगल आपुनी दुजने जाओ पाँचजने जाओ दसजने जाओ फेरी भाड़ा 4000 टका मन रख। चिल्का ह्रद तो बहुत बहुत बहुते विशाल माने मैं अपना बुझा नारिम इमें एट पार पर देखा पा ना एक और आम इतने 3 घंटा आम फेरी जार्णी करम सकने अमेजिंग बेपार है ना मैं तो बहुत आनंदित आसो और कि देखा पा डॉल्फिन देखा पाओ ना ना ये मैंने कि कम आक फील आपको मैं देखा चेस्ा बोलक जाओ। उसी साल के अंदर मोती पैदा होते हैं, हर साल का अंदर नहीं है। इस चीज को देखने के लिए ऑल्ड वर्ल्ड लोग से समुद्र का डीप गहरा का अंदर मिलता है। जो डिस्कवरी की ज्योग्राफ चैनल देखा है बड़े बड़े जहाज में इसको कलेक्शन होता है। देखो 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 देखो
देखिए इनको अरिस्टर कहता कीड़ा, कीड़ा को लोग खाते हैं समझता है। हम लोग इधर डॉल्फिन देखने के लिए आते हैं, लोग इधर आते हैं इनको खाने के लिए। इनको साइंस कहता है, डॉक्टर लोग कहता है जिसका जॉइंट पेन घुटना दर्ज होगा इनको 15 दिन कच्चा खाएगा तो लाइफ में कभी जॉइंट पेन नहीं दिखेगा समझता है। जिसके अंदर मोती होगा पेट का अंदर होता है, गर्भ का अंदर, इनका अंदर नहीं है। সব এইটোর ভিতর আমি মোটি দেখা পাম, এই আমি যে শামুখের ভিতর মোটি থাকে তো সেইটাই আমার দেখাব ট্রাই করে আছে। বলক সব देखो जा जा वरना मोती देखो कैसा रहता है, देख लो मोती कैसे निकलता है। देखो जैसा माँ जैसे गर्भधारण होता है, माँ जैसे बच्चे को पेट के अंदर पैदा करता है, देखो कैसा गर्भ का अंदर रहता है, देखो भगवान उसको कैसा पैदा करता है। अच्छा इसे गवर्नमेंट का हमारा ड्यूटी आपको दिखाने के लिए, आप लोग चाहें मोती जो हर कोई लोग पहन सकता है मोती पहने। सब एक हम पेटर पर ओलवा मुकुटा मैं निजे चकुरे देखी আৰু বিলিভ কৰা নকৰাৰ কোনো কাৰণে নাই। চ' আপোনালোককে মই একদম অৰিজিনেল ভিডিঅ'টো দেখাইছোঁ, চাওক কেনেকুৱা কুদৰত আমাৰ প্ৰকৃতিৰ। আৰু এই যে এইটো কেঁকৰা দেখিছে এইটো বহুত বিষাক্ত কেঁকৰা, এইটো যদি আমাক কামোৰে তো আমি লগে লগে মৰি যাম। কিন্তু আৰু এইটোৰ থ্ৰ' দিয়ে ইয়াৰ যে হোৱাইট হোৱাইট পাৰ্ট দেখিছে, এই ৰেড কেঁকৰাটোৰ মুখত হোৱাইট হোৱাইট আছে, সেই হোৱাইট পাৰ্টটো দিয়েই আমাৰ কেঞ্চাৰৰ বাবে কিমোথেৰাপি ঔষধ বনোৱা হয়। ডক্টৰে ইয়াৰ পৰা আহি লৈ ইহঁতে আৰু কিমান ডেঞ্জাৰাছ হ'ব পাৰে আৰু কিমান ভাল বস্তু হ'ব পাৰে দুয়োটাই আছে ইয়াতে। চাওক চাওক আপোনালোকে ইয়াৰ আগৰ যিমান চিল্কালেকৰ ভিডিঅ' দেখিছে তাতে হয়তো ডলফিন শংখচিল এইবোৰে দেখিছে, কিন্তু মোৰ ভিডিঅ'টোত হোপফুলি আপোনালোকে নতুন কিবা এটা দেখিবলৈ পাইছে, যেনেকুৱা এই কেঞ্চাৰ বনোৱা ঔষধ আৰু শামুখৰ পেটৰ পৰা মুকুতা, এইবোৰ আপোনালোকে আগত চিল্কালেকত দেখিছেনে নাই? আই থিংক মইতো দেখা নাই, আপোনালোকেও চাগে দেখা নাই। চ' মোৰ ভিডিঅ'বোৰৰ পৰা মই যিমান ইনফৰ্মেশ্যন নতুন নতুন বস্তু সেইবিলাক দেখাবলৈ ট্ৰাই কৰোঁ। আশা কৰোঁ ভিডিঅ'টো যদি পাৰে ভাল পাইছে আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক। ইয়াৰ পিছত আমি কি চাই আছোঁ, আৰু বহুত বস্তু আছে, ব্লগ চাওক। আমি ডলফিন বিচাৰি বিচাৰি বহুত দূৰ আহিলোঁ, কিন্তু আমাৰ ভাগ্যত ডলফিন দেখা নহ'ল আৰু। চ' ভাগ্য থাকিলেহে আপুনি চিল্কালেকত ডলফিন দেখিব পাব, কিন্তু আফচোচ নাই কাৰণ আমি বহুত ভাল ভাল বস্তু দেখিছোঁ আৰু ইয়াতে বহুত শংখচিল উৰি আছে। চাওক শংখচিলৰ শ্বুট লৈছোঁ কেইটামান, দেখি ভাল পাব। ইটছ চ' বিউটিফুল, এনেকুৱা লাগিছে পক্ষীবোৰ আমাৰ লগে লগে গৈ আছে, ইমান ধুনীয়া লাগিছে ন, মানে বুজাব নোৱাৰা। আৰু শংখচিল আপুনি দেখাই পাব, এনেকুৱা শ্বট ল'বলৈ এটা ভাগ্য লাগে, হয়নে? কেনেকুৱা হৈছে শ্বটটো কমেণ্ট কৰি জনাব নিশ্চয়। ইয়াৰ পিছত আমি গৈ আছোঁ হংসৰাজ দ্বীপ,
এইটো এটা এনেকুৱা দ্বীপ যৰ এটা পাৰত আছে আপোনাৰ চিল্কা হ্ৰদ আৰু দ্বীপটোৰ আনটো পাৰে আছে আপোনাৰ বংগোপসাগৰ। এইটো অকল ইণ্ডিয়াৰ চিল্কা লেকেটো দেখা পাব যে এটা দ্বীপে এটা হ্ৰদ আৰু বংগোপসাগৰক ডিভাইড কৰি ৰাখিছে। কিমান আমেজিং ন চাব। এইটো হ'ল আপোনাৰ হংসৰাজ দ্বীপ। ইয়াতে আপোনাৰ এটা কোকোনাট শ্বপ আছে আৰু আপুনি যদি খাব বিচাৰে খাব পাৰে, কিন্তু আমি এতিয়া নাখাওঁ, হয়তো ফুৰি আহি খাম। আৰু এইটো হ'ল হংসৰাজ দ্বীপ, য'ত অকল আপোনাৰ এনেকুৱাই গছ আছে চাওক, আৰু বেলেগ একো গছ নাই। আৰু ইয়াৰ মাজে মাজে এই দ্বীপটো পাৰ হ'ব, গোটেই দ্বীপটোত এনেকুৱা গছ আছে, পূৰা পাৰ হ'ব, পাৰ হৈ আহি বংগোপসাগৰ পাই যাম। এইবোৰে হৈছে আমাৰ প্ৰকৃতিৰ মনোৰম সৌন্দৰ্য। ইয়াতে কিন্তু কোনো পানী দিব নাহে, একো কৰিব নাহে, এইবোৰ যুগ যুগান্ত ধৰি এই গছবোৰ এনেকৈ আছে। আৰু এই দ্বীপটো চাওক মই ক'লো না, এটা পাৰে আপোনাৰ চিল্কা হ্ৰদ আৰু এটা পাৰে বংগোপসাগৰ। এইটো মই পাৰ হৈ গ'লোঁ 100 মিটাৰ এই দ্বীপটো মাজত, সেই গছটো 100 মিটাৰমান পাৰ হৈ আমি এই বংগোপসাগৰত আহি গ'লোঁ চাওক। ইয়াতে পুৰা ৰ'দ, সেইকাৰণে চাওক মই একো কোৱাও নাই, মই এইটো পিছত মাইকত কৈ আছোঁ, একদম অৱস্থা বেয়া হৈ গৈছে। আৰু এইটো আমি এইবাৰ আমি ৰিটাৰ্ণ হৈ আছোঁ আৰু চিল্কা লেকৰ জাৰ্ণি ইয়াতেই শেষ। মানে 3 ঘণ্টা পূৰা জাৰ্ণি কৰিলোঁ, কি কি দেখিলোঁ কি দেখা নাই আপোনালোকক গোটেই আপোনালোকক শ্বেয়াৰ কৰিলোঁ। তো এই আছিল চিল্কা লেকলৈকে আৰু আমাৰ পুৰী উৰিষ্যাৰ যিখিনি টুৰ আছিল সেইটো আজি এণ্ড হ'ল। মানে ইয়াৰ পিছত আৰু কোনো টুৰ নাই, আমি আজিয়ে ঘৰলৈ ৰিটাৰ্ণ হ'ম পুৰী ষ্টেচনৰ পৰা। আমি ঘৰ নহয় কলিকতাত যাম, কলিকতাৰ পৰা আপোনালোকে ভিডিঅ' পাব কেইটামান, আৰু পুৰীতো 2টামান ভিডিঅ' আছে, সেইবোৰেও পাব, যেনেকুৱা সাগৰ শ্বপিং, চি বিচ শ্বপিং আৰু কিবাকিবি, সেইবোৰ ভিডিঅ' আপোনালোকে পাব নিশ্চয়। চ' মোৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে তো লাইক কৰিব, কমেণ্ট কৰিব, আৰু ইনফৰ্মেটিভ কিবা ভাল নতুন বস্তু জানিছে তেতিয়াহ'লে প্লিজ বেলেগৰ লগতো শ্বেয়াৰ কৰিব দিব যাতে তেওঁলোকেও গম পায়। আৰু আগলৈ যাতে মোৰ ভিডিঅ'বোৰ পাই থাকে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে নতুন নতুন ভিডিঅ'বোৰ পাই থাকে। তো আজিলৈ ইমানেই আছিল, থেংক ইউ এভৰিওৱান।